আসসালামু আলাইকুম, নমস্কার। মই শাহিদ আৰু আপুনি চাই আছে দ্য ইউনিক অসমীয়া। 18 জুন তাৰিখে BHC আৰু BCOM 5th semester ছাত্ৰ ছাত্ৰীৰ অনলাইন মক টেষ্ট হৈ গ'ল। আৰু সেই অনলাইন মক টেষ্ট দিয়াৰ সময়ত বহুতো ছাত্ৰ ছাত্ৰীয়ে এনচাৰ শ্বিটৰ যি স্কেনিং কৰাৰ পিছত PDF বনাইছিল, সেই PDFটো আপলোড কৰাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ গৈছে বুলি মই জানিব পাৰিছোঁ, যিসকলে মোক ব্যক্তিগতভাৱে মেছেজ কৰি বা কমেণ্ট যোগে জনাইছে। গতিকে মই আজি ভাবিলোঁ, আজি যিহেতু 19 জুন BA 5th semester মক টেষ্ট আছে, গতিকে সেই ছাত্ৰ ছাত্ৰীসকলে তেনেকুৱা অসুবিধাত নপৰক বা 5th semester যিসকল ছাত্ৰ ছাত্ৰীয়ে ফাইনেল এক্সাম দিব, সেই ছাত্ৰ ছাত্ৰীসকলৰ লগতে 3rd semester বা 1st semester ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও এইটো ভিডিঅ' যথেষ্ট গুৰুত্বপূৰ্ণ, কিয়নো আপোনালোকে যেতিয়া এই ফাইনেল এক্সাম দিব বা মক টেষ্ট দিব, আপোনালোকেও তেনেকুৱা অসুবিধা হয়তো পাব পাৰে। গতিকে মই আপোনালোকক আজিৰ এইটো ভিডিঅ'ত সেই সমস্যাসমূহৰ বিষয়ে আলোচনা কৰিম, যে কি কি সমস্যা হ'লে আপুনি আপোনাৰ এনচাৰ শ্বীটটো বা এনচাৰ স্ক্ৰিপ্টটো PDF বনোৱাৰ পিছতো আপলোড কৰিব নোৱাৰিব বা আপলোড নহ'ব পাৰে, সেই সমস্যাসমূহৰ বিষয়ে আজিৰ এইটো ভিডিঅ'ত মই ডিটেইলছ আলোচনা কৰিম। লগতে আপোনালোকক দেখুৱাম যে সেই সমস্যাসমূহ আপুনি কিদৰে দূৰ কৰিব। গতিকে ভিডিঅ'টো নিশ্চয় স্কিপ নকৰাকৈ ষ্টেপ বাই ষ্টেপ প্ৰতিটো মুহূৰ্ত চাই যাব, আৰু প্ৰতিটো অংশই যদি আপুনি ভালদৰে চাই স্কিপ নকৰাকৈ চায়, তেতিয়াহ'লে নিশ্চয় এই সমস্যাসমূহ সমাধান কৰি আপুনি আগলৈ এই পৰীক্ষাৰ কাৰণে প্ৰস্তুতি ল'ব পাৰে, যাতে ভৱিষ্যতে বা মক টেষ্ট দিয়াৰ সময়ত বা ফাইনেল এক্সাম দিয়াৰ সময়ত আপোনাৰ অনলাইনত যেতিয়া এনচাৰ স্ক্ৰিপ্ট আপলোড কৰিব PDF ফাইলটো, তেতিয়া কোনো অসুবিধাৰ সৃষ্টি নহয়। গতিকে এই গোটেইখিনি আজি এইটো ভিডিঅ'ত আলোচনা কৰিম। গতিকে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম, যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিয়ক। আৰু যদি আপুনি এতিয়ালৈ মোৰ চেনেলৰ ভিডিঅ'বোৰ বাকী ভিডিঅ'বোৰ দেখা নাই, তেতিয়াহ'লে মোৰ চেনেলৰ বাকী ভিডিঅ'বোৰ দেখিব পাৰে। যদি ভাল লাগে ভিডিঅ'বোৰ লাইক কৰিব, আপোনাৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলৰ ভিডিঅ'বোৰ আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত চাবলৈ আমন্ত্ৰণ জনাব। গতিকে এতিয়া আহক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। গুৱাহাটী বিশ্ববিদ্যালয়ে এনচাৰ স্ক্ৰিপ্টবোৰ PDF বনাই আপলোড কৰাৰ ক্ষেত্ৰত সময়ে সময়ে নটিছ যোগে বিভিন্ন কথা জনাই আহিছে, আৰু 17 জুন তাৰিখে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা এখন আপডেটেড গাইডলাইনছ দিয়া হয়, য'ত তেওঁলোকে কোৱা হৈছে যে উত্তৰ বহী যদি আপলোড কৰিব নোৱাৰে, তেতিয়াহ'লে আপোনাৰ কি কি সমস্যা থাকিব পাৰে, যি সমস্যাৰ কাৰণে আপুনি এনচাৰ স্ক্ৰিপ্ট বা উত্তৰ বহীবোৰ আপলোড কৰিব পৰা নাই। তাৰ মাজত ইয়াতে প্ৰথমতে আপোনালোকে দেখিব পাৰিছে যে ৱেব ব্ৰাউজাৰটো পুৰণা, অৰ্থাৎ আপুনি যিটো ব্ৰাউজাৰ ইউজ কৰি আছে, আমি সাধাৰণতে গুগল ক্ৰম বা ফায়াৰফক্স ব্ৰাউজাৰ ইউজ কৰোঁ, গতিকে এই ফায়াৰফক্স ব্ৰাউজাৰ বা গুগল ক্ৰম ব্ৰাউজাৰটো আপোনাৰ পুৰণা ভাৰ্চনটো চলি আছে, আপুনি ইয়াক নতুন ভাৰ্চনলৈ আপডেট কৰা নাই। গতিকে এইটো ছল্ভ কৰিবলৈ আপুনি কি কৰিব লাগিব, চাওক ৱেব ব্ৰাউজাৰটো ইয়াৰ নতুনতম সংস্কৰণলৈ উন্নীত কৰক। মানে যদি আপোনাৰ সেই ক্ৰম ব্ৰাউজাৰ বা ফায়াৰফক্স ব্ৰাউজাৰটো আপডেট কৰা নাই, তেতিয়াহ'লে অতি সোনকালে গৈ আপোনাৰ প্লে ষ্ট'ৰত এই ক্ৰম ব্ৰাউজাৰটো আপডেট কৰা আছেনে নাই সেয়া চেক কৰক, বা আপোনাৰ ফায়াৰফক্স ব্ৰাউজাৰটো আপডেট আছেনে নাই চেক কৰক। তাৰ কাৰণে আপুনি ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি গুগল প্লে ষ্ট'ৰটো অ'পেন কৰি ল'ব, আৰু অ'পেন কৰাৰ পিছত তাতে আপুনি চাৰ্চ কৰিব, ক্ৰম লিখি চাৰ্চ কৰিব, আৰু চাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা আপুনি দেখা পাইছে যে গুগল ক্ৰম ফাৰ্ষ্ট এণ্ড ছেকুৰৰ ছাইডত লিখা আছে আপডেট বুলি। তাৰমানে কি, আপোনাৰ যিখন গুগল ক্ৰম ইনষ্টল কৰা হৈছে আপোনাৰ ফোনত, সেই আপডেট কৰা নাই। গতিকে আপুনি আপডেটত ক্লিক কৰাৰ পিছত আপুনি আপডেট কৰিব পাৰিব, তাৰ কাৰণে অলপ সময় ল'ব পাৰে, আৰু আপডেট হোৱাৰ পিছতেই আপডেটৰ ঠাইত অ'পেন বুলি লিখা থাকিব, আৰু যিসকলে গুগল প্লে ষ্ট'ৰত অহাৰ পিছত যিহেতু অ'পেন বুলি লিখা পাইছে, তেওঁলোকৰ তাৰমানে আপডেট কৰা হৈ গৈছে, আৰু যিসকলে আপডেট কৰা হোৱা নাই, আপডেটত ক্লিক কৰাৰ পিছত কণ্টেক্ট সময়ৰ পিছতে অ'পেন বুলি লিখা আহিব, তাৰমানে আপোনালোকৰ আপডেট হৈ গ'ল। ইয়াৰ পিছত ইয়াতে কোৱা হৈছে যে একেটা কম্পিউটাৰ বা একেটা মোবাইলত এটাতকৈ অধিক ব্ৰাউজাৰ খোল খাই আছে আৰু একাধিক লগইন ছেশ্যন সক্ৰিয় হৈ আছে, তাৰমানে আপুনি যেতিয়া আপোনাৰ পাৰ্টিকুলাৰ যেনেকৈ মোবাইল নাম্বাৰ, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি লগইন কৰিছে, সেই লগইন কৰাৰ পিছত আৰু এটা ব্ৰাউজাৰত যদি আপুনি লগইন কৰিব যায়, তেতিয়াহ'লে আপোনাৰ লগইন নহ'ব, বা কোনো এটা সেই আগৰ ছেশ্যন সক্ৰিয় হৈ আছে কাৰণে পিছৰবাৰ লগইন কৰিব নোৱাৰিব, তেতিয়া হয়তো আপোনাৰ আপলোড কৰাৰ যথেষ্ট অসুবিধা হ'ব পাৰে। গতিকে কি কৰিব লাগিব, আপুনি চাওক সকলো ব্ৰাউজাৰসমূহ বন্ধ কৰি এটা মাত্ৰ ব্ৰাউজাৰ নতুনকৈ খোলক, লগইন কৰক আৰু আপলোড কৰিবলৈ চেষ্টা কৰক। গতিকে যদি এনেকুৱা প্ৰব্লেম দেখায়, গোটেই ব্ৰাউজাৰকেইটা আপুনি বন্ধ কৰি দিব, নাইবা যদি আপুনি মোবাইল ডিভাইচ ইউজ কৰি আছে, তেতিয়াহ'লে আপুনি মোবাইল ফোনটো ৰিষ্টাৰ্ট কৰিব, মানে অফ কৰি অন কৰাৰ পিছত আকৌ লগইন কৰিবলৈ চেষ্টা কৰিব। আৰু ইয়াৰ কাৰণে মই এটা আপোনাক ভাল বুদ্ধি দি দিওঁ, যেতিয়া আপুনি গুগল ক্ৰম ব্ৰাউজাৰৰ পৰা আপুনি কুৱেশ্যন পেপাৰটো ডাউনলোড কৰিব, কুৱেশ্যন পেপাৰ ডাউনলোড কৰাৰ সময়ত আপুনি যেতিয়া লগ ইন কৰিব, মই ইয়াতে প্ৰথমতে আপোনাৰ লগ ইন কৰি দেখুৱাই দিম।
লগইন করার পিছত যেতিয়া আপনি ডাউনলোড কোশ্চন পেপারত যাব ডাউনলোড কোশ্চন পেপারত যোৱাৰ পিছত ইয়াতে আপনি ডাউনলোড অপশনটো দেখা পাব ইয়াতে দেখা হৈছে ডাউনলোড আপনি ডাউনলোডত ক্লিক কৰি যেতিয়া আপোনাৰ কোশ্চন পেপারটো ডাউনলোড কৰিব আৰু ডাউনলোড কৰাৰ পিছত আপনি যেতিয়া আনসার স্ক্ৰিপ্টত হেই কোশ্চনৰ আনসার বিলাক লিখি থাকিব তেতিয়া আপনি ওপৰত চাওক দেখা পাইছে লগ আউট বুলি আপনি লগ আউট কৰি দিব আৰু লগ আউট কৰি দিয়াৰ লগে লগে আপোনাৰ হেই সেশনটো লগ আউট হৈ যাব তাৰ পিছত আপুনি কোশ্চন পেপাৰখন চাই চাই আপোনাৰ আনসার স্ক্ৰিপ্টত আনসার বিলাক লিখি থাকিব আৰু আনসার স্ক্ৰিপ্টত আনসার বিলাক লিখাৰ পিছত আপুনি ধুনিয়াকে মোবাইলে স্ক্যানিং কৰি পিডিএফ বনাই ৰেডি কৰিব ৰেডি কৰাৰ পিছত একেদৰে আকৌ আহি ইয়াতে ৰেজিষ্ট্ৰেচন নম্বৰ মোবাইল নম্বৰ ডেট অফ বাৰ্থ লগইন কৰিব লগইন কৰাৰ পিছত তাতে আপুনি গৈ ইয়াৰ পিছতহে আপলোড কৰিব তাৰ মানে কোশ্চন পেপাৰ ডাউনলোড কৰাৰ পিছত লগ আউট কৰি দিব আকৌ যেতিয়া আনসার স্ক্ৰিপ্ট ৰেডি হয় তেতিয়া আকৌ লগইন কৰি তেতিয়া আপলোড কৰি দিব আৰু এনেকুৱা কৰিলে আপোনাৰ কেতিয়াও কোনো প্ৰবলেম নহয় ইয়াৰ পিছত আৰু এটা কথা ইয়াতে কোৱা হৈছে আৰু হেয়া হ'ল যে বহু সময় একো কাৰ্যকলাপ নোহোৱাৰ কাৰণে ব্ৰাউজাৰৰ ছেশ্যনটোৰ সমাপ্তি ঘটিছে অৰ্থাৎ আপুনি যেতিয়া লগইন কৰি আপোনাৰ কোশ্চন পেপাৰটো ডাউনলোড কৰিছিল আৰু লগ আউট কৰা নাছিল তেতিয়া আনসার স্ক্ৰিপ্ট লিখাৰ সময়ত আপোনাৰ বহু সময় গুচি যায় আৰু তেনেকুৱা সময়ত যদি আপুনি একো নকৰাকৈ আপোনাৰ এইটো লগ ইন কৰি থৈ দিয়ে তেতিয়াহ'লে সেইটো ছেশ্যনৰ মানে সমাপ্তি ঘটে সেইকাৰণে আপুনি লগ আউট কৰি থ'ব আকৌ যেতিয়া আপোনাৰ প্ৰয়োজন হয় তেতিয়া আপুনি লগ ইন কৰিলেই হৈ যাব তো ইয়াতেও তেনেকুৱাই লিখিছে ব্ৰাউজাৰটো বন্ধ কৰি নতুনকৈ খোলক লগ ইন কৰক আৰু আপলোড কৰিবলৈ চেষ্টা কৰক গতিকে মই আপোনালোকক এইখিনিয়ে জনাম যে আপোনালোকে যেতিয়া কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব কুৱেশ্যন পেপাৰ ডাউনলোড কৰাৰ পিছতে সেইটো লগ আউট কৰি দিব আকৌ যেতিয়া আপুনি আনসার স্ক্ৰিপ্ট আপলোড কৰিবলৈ বিচাৰিব তেতিয়া আকৌ লগ ইন কৰি আপলোড কৰি দিব গতিকে এইখিনি কথা আপোনালোকে মানি চলিলে নিশ্চয় আপোনালোকৰ আনসার স্ক্ৰিপ্ট আপলোড কৰাত কোনো অসুবিধা নহয় গতিকে সকলোকে অনুৰোধ জনাইছোঁ এই ভিডিঅ'টো যদি ভালকৈ বুজা নাই আকৌ এবাৰ ৰিপিট কৰি চাওক কোনো স্ক্ৰিপ্ট নকৰিব আৰু এনেকুৱা কৰিলে আপোনাৰ ফিউচাৰত কোনো প্ৰব্লেম নোহোৱাকৈ আপুনি আনসার স্ক্ৰিপ্টটো ধুনীয়াকৈ আপলোড কৰি দিব পাৰিব গতিকে আজিৰ ভিডিঅ'টো এইখিনি আছিল সো এইখিনি যদি জানিবলৈ পাই আপুনি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো নিশ্চয় লাইক কৰিব আপোনাৰ বন্ধু বান্ধৱীসকলকো ভিডিঅ'টো শ্বেয়াৰ কৰি মোৰ চেনেলৰ ভিডিঅ'বোৰ চাবলৈ অনুৰোধ জনাব আৰু যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো প্ৰেছ কৰি দিব ইয়াৰ লগতে মোৰ ছ'চিয়েল মিডিয়াসমূহৰ লিংকবোৰ মই ডিছক্ৰিপশ্যন বক্সত দি দিছোঁ তাত গৈ মোৰ ছ'চিয়েল মিডিয়াসমূহত আপুনি জইন হ'ব পাৰে গতিকে আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ।